তৃতীয় স্থানৰে এপিএসসিত উজলিল ডিগবৰ বিথপি গগৈ। সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত তৈলনগৰী ডিগবৰ সুকুমাৰ গগৈ আৰু মাধুৰী গগৈৰ জীয়ৰী বিথপি গগৈ তৃতীয় স্থান দখলেৰে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হোৱাত সমগ্ৰ ডিগবৈবাসী উৎফুল্লিত হৈ পৰিছে। ডিগবৈ ৰিফাইনেৰী উৎপাদন বিভাগৰ অৱসৰপ্ৰাপ্ত সুকুমাৰ গগৈৰ দ্বিতীয় কন্যা তথা মেধাৱী ছাত্ৰী বিথপি গগৈ ডিগবৈ কৰ্মেল স্কুলৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ ডিগবৈ আৰু ডি জুনিয়ৰ কলেজৰ পৰা দ্বাদশ শ্ৰেণীত উত্তীৰ্ণ হয়। পৰৱৰ্তী সময়ত গুৱাহাটী অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা ৰসায়ন বিভাগত বিটেক ডিগ্ৰী অৰ্জন কৰে। ডিগবৈয়ে বাপাপুং অঞ্চলৰ নিবাসী বিথপিৰ সাফল্যত পিতৃ মাতৃৰ লগতে সমগ্ৰ ডিগবৈবাসী উৎফুল্লিত হৈ পৰিছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। শ্ৰীমতী বিথপি গগৈ, মই এইবছৰ এপিএছচি পৰীক্ষাত 3 নম্বৰ স্থান প্ৰাপ্ত কৰিছোঁ আৰু মোৰ খুব ভাল লাগিছে। আজি ৰিজাল্টটো সবৰ আশীৰ্বাদৰ কাৰণে হৈছে বুলি মই ভাবিম। মোৰ দেউতাৰ নাম শ্ৰীযুগ সুকুমাৰ গগৈ, মাৰ নাম মাধুৰী গগৈ আৰু বাৰ নাম জাহ্নৱী গগৈ। আৰু মোৰ স্কুলৰ পৰা কলেজলৈকে লগতে আছাম ইঞ্জিনিয়াৰিং কলেজৰ গোটেইখিনি টিচাৰ্ছক মই থেংক ইউ ক'ব বিচাৰিম এই জাৰ্ণিটোত। আৰু ডিগবৈৰ কাৰণে যে মই এনেকুৱা এটা কাম কৰিব পাৰিছোঁ সেইকাৰণেও মই বহুত হেপ্পী আৰু ছেটিছফাইড। থেংক ইউ। মোক যোনটোৱে ৰেছপনচিবিলিটি নিদিয়ে গভমেণ্টে, মই সেইটো ভালকৈ কৰিম, একদম নিকাভাৱে কৰিবলৈ কাৰণে মই চেষ্টা কৰিম আৰু অসমবাসীৰ কাৰণে মই যিমান পাৰোঁ ভাল ছাৰ্ভিচ আৰু নিজৰ ফালৰ পৰা মই অনেষ্ট অফিচাৰ হিচাপে কাম কৰিম আৰু সেইটোৱে মোৰ এতিয়া ভৱিষ্যতৰ পৰিকল্পনা। লগতে মই এইটো ক'ম যে চিভিল ছাৰ্ভিচ, মই চিভিল ছাৰ্ভেণ্ট হ'লোঁ আজি, কিন্তু প্ৰচেছটো ট্ৰেইনিং মানে মই ভাবোঁ যে ছিনিয়ৰৰ গাইডেঞ্চত মই আৰু ভালকৈ মানে এই ফিল্ডটোত কণ্ট্ৰিবিউট কৰিব পাৰিম আৰু এতিয়া মই ইভল্ভ হ'ম ভাবি। আৰু মোৰ মূল মন্ত্ৰ এইটোৱে যে এভৰি ইয়াৰ মই কেনেকৈ নিজকে এজন ভাল মানুহ হিচাপে গঢ়িম সেইটোৱে মই চেষ্টা। আৰু লগতে প্ৰথমবাৰ তুমি হেৰি কৰিছিলা? হয়, এইটো মোৰ ফাৰ্ষ্ট এটেম্প্ট আছে, 3 নম্বৰ স্থান। তাই যিটো বিচাৰিছিলে তাকে পালে আৰু ৰাইজেও যিবিলাক আশীৰ্বাদ কৰিছিলে তেওঁলোকলৈও আমাৰ ধন্যবাদ, ডিগবৈবাসীলৈও ধন্যবাদ আৰু বাবাপঙলৈও ধন্যবাদ থাকিল। বহুত ভাল, মানে তাই নিজৰ লগতে গোটেই ডিগবৈ অঞ্চলটোৰ নামটো উজ্বলাই তুলিছে, তাতে ডিগবৈ বাবাপঙ আমি যেনেকৈ মানে তাই হেৰি কৰিছিলে, কষ্ট কৰিছিলে, মানে সেইটো সাৰ্থক পূৰা হ'ল মানে।